পদূলি পদূলি মুখ পালে সেই হেঁপাহৰ ৰঙালী বিহু, আৰু ৰঙালী বিহু আমাৰ শিৱসাগৰৰ বাসী সকলো হৈছে। শিৱসাগৰত সামাজিক সাংস্কৃতিক ঐক্যৰ ৰূপত বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা দিয়া হৈছে তথা প্ৰশিক্ষণ দিয়া হৈছে কণ কণ শিশুসকলক, যাতে ৰঙালী বিহুত সুন্দৰকৈ বিহু নাচিব পাৰে, ঢোল বাদন কৰে। মই ইয়াক মাজলৈ গৈছো, বিহু মাজলৈ। আমি ডুকুৰাসকল আছে, তেওঁলোকৰ পৰা জানিব বিচাৰিম আচলতে কিমানে অংশগ্ৰহণ কৰিছে, বাইদেউ কিমানে অংশগ্ৰহণ কৰিছে, কিমানে অংশগ্ৰহণ কৰিছে? এতিয়া মই পুনৰ বিহু নাচ দেখুৱাইছো। শিৱসাগৰত ঐক্যৰ উদ্যোগত এই ধৰণেই বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা দিয়া হৈছে যোৱা 2 এপ্ৰিলৰ পৰা 12 এপ্ৰিললৈকে চলিব এই কৰ্মশালা। আৰু ইয়াত দেখিছে পেপা বাদন, পেপা বজাইছে। মই পেপাৰ মাজলৈ লৈ আহিছো। Thank you.
শিবসাগর সামাজিক সাংস্কৃতিক অনুষ্ঠান বিহু নাচ আৰু ঢোল বাদনৰ প্ৰশিক্ষণ প্ৰদান কৰা হৈছে।